Hello friends, JYOTIKAMIXYT মই JYOTIKA আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক ভালে আছে। ফ্ৰেন্ডছ, আজি মই আপোনালোকৰ বাবে কেজুৰমান মিক্স পাটৰ আৰু কটন কাপোৰ লৈ আহিছো। মিক্স পাটত কি ধৰণে স্ক্ৰীন প্ৰিন্টিং কৰিছো, ফেব্ৰিক প্ৰিন্টিং কৰিছো। আহকচোন ফ্ৰেন্ডছ, কেজুৰমান কাপোৰ চাংগৈ আৰু ভাল লাগে যদি আপোনালোকে WhatsApp নম্বৰ দি দিছো, অৰ্ডাৰ কৰিব পাৰিব। তেনেহলে ফ্ৰেন্ডছ আহক চাংগৈ। ফ্ৰেন্ডছ, আগৰ ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলো যদি বৰ ভালকৈ মিলি দেখুৱা নাছিলো, সেইকাৰণে ভাবিলো এযোৰ কাপোৰ আকৌ এবাৰ শ্বেয়াৰ কৰো। এযোৰ কাপোৰ এয়া মিক্স পাটৰ হেণ্ডমেড মিক্স পাটৰ কাপোৰ হয়। এয়া চাওকচোন, কাপোৰযোৰ সম্পূৰ্ণ ফুল কৰি দিয়া আছে। আপোনালোকে ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব। এয়া সম্পূৰ্ণ ফুল কৰা আছে, দহি কৰা নাই। যদি লাগে নিশ্চয় দহি কৰিও দিয়া হ'ব। আৰু কেনেকুৱা লাগিছে চাওকচোন চাদৰখন। এয়া সম্পূৰ্ণ গোটেই কাপোৰযোৰতে কৰা আছে। আগৰ ভিডিঅ'ত যদিও কাপোৰ দেখুৱাইছিলোঁ, মই ইমান ভালকৈ দেখুওৱা নাছিলোঁ। আজি ভাবিছোঁ আপোনালোকক ভালকৈ কাপোৰখিনি দেখুৱাম। ভালকৈ নেদেখিলে আপোনালোকে ধৰিব নোৱাৰে বা স্ক্ৰীনশ্বট মাৰিলেও কেনেকুৱা ধৰণৰ কি ভালকৈ নাজানে। যদি কিবা কাৰণত আপোনালোকৰ ভাল লাগে মোক সুধিব পাৰিব আপোনালোকে, মই নিশ্চয় আপোনালোকক জনাই দিম। এয়া মিক্স পাটৰ কাপোৰ, ইয়াৰ লগত মেখেলা থাকিব। মেখেলাখনতো এয়া মেখেলাখনতো ফুল কৰি দিয়া আছে। গোটেই কাপোৰযোৰ হেভি যিহেতু মেখেলাখনত মই 2 লাইনহে ফুল কৰিছোঁ। যদি আপোনালোকে কয় 3 লাইনো কৰি দিব পাৰিম, কিন্তু মই এতিয়া এনেকৈ 2 লাইন কৰি থৈছোঁ। আৰু ইয়াৰ লগত থাকিব, আৰু ফ্ৰেণ্ডছ ইয়াৰ লগতে থাকিব ব্লাউজ পিচ আছে। ফুলটো কৰি দিছোঁ ব্লাউজ পিছত। ডাঙৰ হয় ব্লাউজ পিচ, আহল বহল। হেণ্ডমেড মিক্স পাটৰ ব্লাউজটো আহল বহল হয়, জানেই নহয় জানো। তাৰপিছত আৰু এযোৰ চাংগৈ ফ্ৰেণ্ডছ, এইযোৰ হৈছে হেণ্ডমেড মিক্স পাটৰ আন এযোৰ কাপোৰ। এয়া চাওকচোন, সম্পূৰ্ণ কাপোৰযোৰ এয়া মই আকাশী ৰঙৰ কাপোৰ সোণালী ৰঙেৰে গোটেই কাপোৰযোৰত এয়া কৰি দিছোঁ। দহি বটা নাই অৱশ্যে, যদি লাগে দহি বটি দিম। আৰু কমপ্লিট কাপোৰযোৰত কৰিছোঁ। আৰু এই কাপোৰযোৰ কাৰোবাৰ ভাল লাগিলে মোক হোৱাটছএপ কৰিব। নিশ্চয় আপোনালোকক অৰ্ডাৰ পালে মই দি পঠাম কেনেকৈ দিব লাগে। আৰু কমপ্লিট এয়া কাপোৰযোৰ চাওক। এইযোৰ কাপোৰ যদি আপোনালোকৰ ভাল লাগে হোৱাটছএপ কৰিব। আৰু ইয়াৰ মেখেলা আছে, মেখেলাটো যথেষ্ট ফুল দিয়া আছে, ফুল আছে আৰু এক্সট্ৰা এইখিনি ফুল আছে। কোনোবাই যদি ভাবে ব্লাউজৰ পিছফালেও লগাব পাৰে, কাৰণ মেখেলাখন ভৰিৰ পৰা একদম ডিঙিলৈকে আছে। ব্লাউজতো ইয়াৰ পৰা কাটি ফুল লগাই ল'ব পাৰে পিছফালে। এনেকৈ বনাইছোঁ কাপোৰযোৰ এয়া। আৰু ইয়াত থাকিব ব্লাউজ পিচ। এয়া ব্লাউজ পিচটো যথেষ্ট ডাঙৰ। কাপোৰযোৰ ভাল লাগিলে অৰ্ডাৰ কৰিব। আৰু হোৱাটছএপ নম্বৰ দি দিছোঁ, কৈছোঁৱে, স্ক্ৰীনশ্বট মাৰিব আৰু মোলৈ অৰ্ডাৰ কৰিব। ফ্ৰেণ্ডছ, আৰু এযোৰ কাপোৰ চাওঁ, আপোনালোকক ভাল লাগিলে অৰ্ডাৰ কৰিব পাৰে। ইয়াত ব্লেক আৰু এয়া মাজত বুটা বাচি দিছোঁ গল্ডেনৰ। এয়া চাওক, এইটো লাইট স্কাই ব্লু কাপোৰ। এযোৰ অলপ ডিপ আছিলে, এযোৰ একদম লাইট কালাৰ। আৰু ইয়াৰ মেখেলা আছে, ব্লাউজ পিচো আছে। এয়া চাওক, মেখেলাটোৰ মাজত ইয়াত বুটা বাচি দিছোঁ আৰু ডিজাইন এটা দিছোঁ। ইয়াৰ ব্লাউজ পিচো থাকিব। আপোনালোকে লাগিলে অৰ্ডাৰ কৰিব। মই চিলাই লোৱা নাই, দহিও বটা নাই। যদি লাগে আপোনালোকক নিশ্চয় দিব পাৰিম। চাওকচোন কেনেকুৱা লাগিছে। এই কমপ্লিট গোটেই কাপোৰযোৰ এনেকৈ কৰি দিয়া আছে। ফ্ৰেণ্ডছ, এইযোৰ কাপোৰ আপোনালোকক আগৰটো ভিডিঅ'ত দেখুৱাইছিলোঁ, কিন্তু সম্পূৰ্ণকৈ আপোনালোকক মেলি দেখুওৱা নাছিলোঁ। বহুতে মোক কৈছে যে ভালকৈ মেলি দেখুৱাব লাগে, সেইকাৰণে মেলি দেখুৱাইছোঁ ভালকৈ। এইখন গোটেই চাদৰখনত এয়া ফুল কৰা আছে। এইটো অকাৰ য়েল্লো কালাৰেই হয়, গল্ডেন বুলি বিক্ৰী হয়, কিন্তু এইটো গল্ডেন নহয়, কিবা অকাৰ য়েল্লো টাইপ। মই তথাপি গল্ডেন অলপ মিক্স কৰি দিছোঁ, সেইকাৰণে এটা ধুনীয়া চিকনা এটা আহি আছে। এইযোৰ চাওক, ইয়াৰ মেখেলাও আছে। এই চাৰ্কেট মেখেলা আছে। ডাঙৰ ডাঙৰ ফুল যিহেতু 2 লাইনে দিছোঁ। মিক্স পাটৰ কাপোৰ এইযোৰো এয়া দহি কৰা নাই অৱশ্যে, কাপোৰযোৰ কৰি থোৱা আছে। সৰস্বতী পূজাত পিন্ধিবলৈ খুবেই ভাল লাগিব নহয় জানো। এয়া সৰস্বতী পূজাৰ বাবে আৰু কাপোৰ কৰি আছোঁ। অৰ্ডাৰ কৰিব পৰা, বিয়াতো পিন্ধিব পাৰিব, তোলনি বিয়া আদিত। এয়া এযোৰ একদম সোণালী ৰং কৰি দিয়া আছে। খুব ধুনীয়া লাগিছে নহয় জানো। ইয়াত সোণালী ৰঙৰ দহি বটি দিম, যদি লাগে স্ক্ৰীনশ্বট মাৰিব, অৰ্ডাৰ কৰিব পাৰিব। গোটেই কাপোৰযোৰতে কৰা আছে। ইয়াৰ চাদৰখন, এয়া ব্লাউজ পিচটো কিমান ডাঙৰ চাওকচোন। এয়া ব্লাউজ পিচ কৰা আছে।
তাৰপিছত ঠিক সেইদৰে মেখেলাখনতো কৰা আছে, মেখেলাখনতো কৰা আছে। কটনৰ হয়। স্ক্ৰীন প্ৰিণ্টিং কৰাৰ পিছত মই এইযোৰ ফেব্ৰিক প্ৰিণ্টিং কৰিছোঁ। এয়া গোটেই চাইডে চাইডে এয়া ফুল দিয়া আছে, দহি কৰা নাই, কৰি দিম যদি লাগে। এইযোৰ কাপোৰ আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। যদি ভাল লাগিছে স্ক্ৰীনশ্বট মাৰিব, যদি দহি কৰি দিব লাগে নিশ্চয় দহি কৰি দিম, দহি কৰা নাই। আৰু এইযোৰ চিম্পুলকৈ বনোৱা হৈছে, একদম ধুনীয়া, কটনটো কোমল, পিচ নাই। আপোনালোকে হালধীয়া ৰঙৰ ব্লাউজো পিন্ধিব পাৰে বা এইটো কালাৰ ব্লাউজো পিন্ধিব পাৰে। ঠিক সেইদৰে মেখেলাখনতো এয়া ফুল কৰি দিছোঁ। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব কৈছোঁৱে, নাম্বাৰটো দি থোৱা আছে, আমাৰ স্ক্ৰীনত ওলাই আছে নহয় জানো। আৰু এযোৰ ফ্ৰেণ্ডছ কটন কাপোৰ চাওক, এয়া কমপ্লিট কাপোৰযোৰ কৰা আছে। কাৰোবাক লাগিলে স্ক্ৰীনশ্বট মাৰিব। এইযোৰ কাপোৰ চাওক, কমপ্লিট কৰা আছে, দহি কৰি দিয়া নাই, যদি লাগে দহি কৰি দিয়া হ'ব। সেয়া 2 লাইন কৰি দিয়া আছে মেখেলা। আৰু এযোৰ কাপোৰ ফ্ৰেণ্ডছ, আগতে মই ভিডিঅ'ত দেখুৱাইছিলোঁ, কাপোৰযোৰ আপোনালোকে লাগিলে অৰ্ডাৰ কৰিব পাৰে। এইযোৰ ফেব্ৰিক প্ৰিণ্টিঙৰ কাপোৰ, মই চাইডে চাইডে বৰ্ডাৰ এটা লগাই দিম, দিয়া নাই এতিয়ালৈকে, কিন্তু কাপোৰযোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট মাৰিব পাৰে। আছে এইযোৰ মিক্স পাটৰ কাপোৰ, চিম্পল হয়। ইয়াৰ মেখেলা আছে, চাদৰ য়েল্ল' কালাৰ, গোটেই য়েল্ল' কৰা আছে। আপোনালোকক লাগিলে স্ক্ৰীনশ্বট মাৰিব আৰু মোলৈ মেছেজ কৰিব, নিশ্চয় আপোনালোকক অৰ্ডাৰ কৰিব, নিশ্চয় দি দিম। এইখন হালধীয়াত এই মেখেলা কৰা আছে। এইযোৰ বেলজিয়াম পাটত, চিম্পুলকৈ দিয়া আছে, আঁচলটোত খালি হেভিকৈ দিয়া আছে, তিনিটা ফুল। ইয়াৰ মেখেলা ব্লাউজ সকলো আছে। আপোনালোকৰ যদি ভাল লাগিছে আপোনালোকে স্ক্ৰীনশ্বট মাৰিব আৰু মোলৈ দি পঠাব। ব্লাউজ পিছো আছে, এই ব্লাউজত এটা ফুল দিয়া আছে। ভাল, দহি কৰা নাই, যদি লাগে দহি কৰি দিম। গোটেই চাদৰখনত এয়া নীলা নীলা ফুল কৰা আছে। ইয়াৰ মেখেলাও আছে। আপোনালোকক লাগিলে ক'ব, আৰু কেনেকুৱা লাগিছে কাপোৰবিলাক সকলোবোৰ আপোনালোকে ক'ব কমেণ্টত, আৰু ক'ৰ পৰা চাই আছে সেইটো ক'বলৈ। আৰু এযোৰ কাপোৰ আপোনালোকৰ লগত অৱশ্যে শ্বেয়াৰ কৰিছিলোঁ, কিন্তু কাপোৰযোৰ মোৰ হাতত আছে, যদি কাৰোবাক লাগে আপোনালোকে ল'ব পাৰে। এইযোৰ পলিপাটৰ কাপোৰ হয়, ইয়াতে ফেব্ৰিক প্ৰিণ্টিং কৰিছোঁ। এই আঁচলটো, মেখেলাখনো ইয়াত। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট মাৰিব আৰু হোৱাটছএপ কৰিব, নিশ্চয় আপোনালোকক অৰ্ডাৰ লাগিলে মই দিব পাৰিম। ইয়াতে এয়া চাইডত মানে আঁচলত এয়া 3 লাইন ফুল আছে, আপোনালোকে নিশ্চয় দেখিছে। এয়া আঁচলত 3 লাইন ফুল আছে, আৰু গোটেই চাইডে চাইডে এনেকৈ ফেব্ৰিক কৰি দিছোঁ। এই কাপোৰযোৰ মই কৰিছিলোঁ। আপোনালোকৰ যদি ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বট মাৰি পেলাই মোক দিব, আৰু কাষতে মই বৰ্ডাৰ লগাই দিছোঁ, এনেকৈ চাইডত লাগিলেও দিব পাৰোঁ। আৰু ইয়াৰ মেখেলাখন এইখন। ভাল লাগিলে আপোনালোকে কমেণ্ট কৰিব। আৰু চাওকচোন কাপোৰযোৰ, মই বিভিন্ন ধৰণৰ কাপোৰ মই আপোনালোকক দেখুৱালোঁ। আপোনালোকৰ কেনে লাগিছে ক'বলৈ নাপাহৰিব। যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। নিশ্চয় সৰস্বতী পূজালৈ আৰু ধুনীয়া ধুনীয়া কাপোৰ মই কৰি আছোঁ, আপোনালোকৰ ওচৰলৈ লৈ আহিম। অৰ্ডাৰ কৰিলে কৰিব পাৰে। আজিলৈ আহিছোঁ, পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।